গুড মৰ্ণিং। ৰাতিপুৱা 4টাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। ৰাতিপুৱা খোজকাঢ়িবলৈ গ'লোঁ, আহি পাই কুহুমীয়া পানী দুগিলাচ খালোঁ। তাৰপাছত চাহ সলনি মই এইটো এনেকৈ বনাই খাওঁ। এইটো কি কাৰণে খাওঁ জানেনে? পেট কমাবৰ কাৰণে। আপোনালোকেও খাব পাৰে। লাষ্টত গ্ৰীণ টি বা ব্লেক কফি অকণমান দি পিনি ঢাকনখন দি পিনি 2 মিনিটৰ কাৰণে থৈ দিওঁ। আৰু এইফালে মোৰ ৰেডি হৈ গ'ল চাওক। এই চাহ ৰেডি হৈ গ'ল মোৰ। তাৰপাছত অলপ টাইমৰ কাৰণে মই আইচত মুখখন এনেকৈ ডেইলি ডুবাই ৰাখোঁ। কমকৈ 10-15 মিনিটমান ৰাখোঁ। বেছি টাইম ৰাখিব নোৱাৰি যিহেতু নাকটো বিষাই যায়। আৰু তাৰপাছত ঘৰতে থকা বস্তুৱেদি মই এটা পেকো ৰেডি কৰি ৰাখিছিলোঁ। পেকটো লগাই আছোঁ এতিয়া। আৰু তাৰপাছত পেকটো লগাই হ'ল, পোৱালিটো অকণমান ধৰি দিলোঁ। মাকে যিহেতু ককায়েকক স্কুললৈ ৰেডি কৰি আছে, আৰু এয়া দেখিছেনে, ভয় কৰা নাই কিন্তু দেই। তাৰপাছত ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল মোৰ। ব্ৰেকফাষ্টত আছিলে ৰুটি, কল, আম, লগত আছিলে ব্লেক কফি। আৰু এইফালে বিকিয়ে দোকানলৈ যাবলৈ ওলালে। বাহিৰত বহুত বেছিকৈ বৰষুণ দিছে, এতিয়া নগ'লেও নহ'ব, যাবই লাগিব। এয়া বিকি গ'লগৈ আৰু, বৰষুণ দি আছে যদিও গৈছে সি। আৰু এতিয়া কিনো কৰিম বুলি ভাবিলোঁ, পোৱালিটোৰ লগতে অকণমান খেলোঁ। পূৰা চিঞৰি চিঞৰি গান গাই আছোঁ দেই, বৰষুণ দি আছে যে, সি আমনি পাইছে। তাৰপাছত ৰ'দটো দিলে এফালে যাব লগাও আছিলে, ওলাই মেলি ৰেডি হ'লোঁ আৰু এতিয়া যাওঁ আৰু। আহি পালোঁ। আহি পাই গাহৰি মাংস ভাত আছিলে, খাই দিলোঁ। আজিলৈ আহিছোঁ আৰু, নেক্সট এটা মিনি ভিডিঅ' লৈ আহি আছোঁ। বাই বাই।